নমস্কাৰ বন্ধুসকল সকলোকে মই স্বাগতম জনাইছো নদীয়াল ব্লকৰ আন এটা ভিডিঅ' মাজলৈ নমস্কাৰ বন্ধুসকল এতিয়া উপস্থিত আছো ঘাইগাঁও অঞ্চলৰ এই ফ'ৰলেনযুক্ত ৰাস্তাৰ ওপৰত কথাটো হৈছে এতিয়া ৰাস্তা পিনপিনীয়া হৈ পৰিছে পিনপিনীয়া ৰাস্তাটোত এশ বিশ কিলোমিটাৰ পিক আপত গাড়ীখনত ব্ৰেক ব্ৰেকত ভৰি নোথোৱাকৈ যাব পৰা অৱস্থাত আছে জানে বাৰু কোনো ঠাইত ব্ৰেক নমৰাকৈ আমি গৈ থাকিব পাৰোঁ কিন্তু আমাৰ সচৰাচৰ গাঁও সমাজৰ মানুহে বা বহুত ড্ৰাইভাৰে নাজানে এটা কথা এই চিগনেলবিলাক যে জ্বলি থাকে ৰাস্তাৰ মাজত হালধীয়া ছিগনেলবিলাক সেই কথাটো একেবাৰে নাজানে ইয়াৰ কথা হৈছে বহুত ড্ৰাইভাৰে জানে যে ৰেড লাইট জ্বলি আছে মানে ৰখি থকা গ্ৰীণ লাইট জ্বলি আছে গাড়ীখন পাৰ কৰি লৈ গুচি যোৱা কিন্তু এই টিপিক টাবাককৈ জ্বলি থকা য়েল্ল' চিগনেলৰ কথা বহুত ড্ৰাইভাৰে কিন্তু নাজানে ইয়াৰ মূলতে কাৰণ হ'ল কি জানেনে বাৰু এই য়েল্ল' চিগনেলটোৱে কি বুজায় জানেনে বাৰু ইয়াৰ অৰ্থ হৈছে সেই ঠাইত এটা ক্ৰচিং আছে বা গেপ ডিভাইডাৰ আছে আৰু ইয়াত এটা চেণ্টাৰ আছে বা কোনোবা ব্যস্ত ঠাই হ'ব পাৰে গতিকে আপুনি সেই এশ বিছ কিলোমিটাৰ স্পীডত চলাই অহা গাড়ীখন সেই ঠাইত কমচে কম তাৰ স্পীড কমাই দিবলৈ চেষ্টা কৰিব লাগিব মানে স্পীড কমাই দিব লাগিব লাহেকৈ গাড়ীখন শ্ল' কৰি আপুনি দুই কাষে চাই লাহে লাহে সেই চেণ্টাৰটো পাৰ হ'ব লাগিব মানে ক্ৰচিংটো পাৰ হ'ব লাগিব মই আচলতে আজি ইণ্ডিয়ান অইলৰ পৰা অঁ কি কয় চৰি চৰি চুন্দাৰাম মহাদেউ ডিপুৰ পৰা ওলাই উল্টা পাকতে আহিছিলোঁ গতিকে মই ভিডিঅ'টো বনোৱা অলপ ওল্টা হৈছে কিন্তু মই যাব লাগে ছাৰ্ভিচ ৰোডত সেইকাৰণে মই এনেকৈয়ে ঘূৰি পেলাই ছাৰ্ভিচ ৰোডত আহিবলগীয়া হৈছিল কাৰণ বহুত ড্ৰাইভাৰে গাড়ী চলাইছে দহ বছৰ পাঁচ বছৰ সাত বছৰ এনেধৰণে গাড়ী চলাইছে কিন্তু বহুত ড্ৰাইভাৰে নাজানে এই ইয়েল্ল' চিগনেলৰ বিষয়ে মই মই জনামতে আৰু বহুত এতিয়া নতুন নতুন ওলাই অহা সেই ড্ৰাইভাৰবিলাক স্কুটিৰ চালকবিলাক বা বাইক চলোৱা ল'ৰাবিলাক ছোৱালীবিলাক তেওঁলোকেতো একেবাৰে নাজানে ইয়েল্ল' চিগনেল সেইকাৰণে মই আজি এই ভিডিঅ'টো বনালোঁ যে সকলোৱে এই কথাটো জানি লওক যে এনেকৈ টাৰ্ণিং পইণ্ট পোৱাৰ লগে লগে হালধীয়া লাইট দেখাৰ লগে লগে আমি ৰখিব লাগে মানে সম্পূৰ্ণ ৰখিব নালাগে মানে গাড়ীখন শ্ল' কৰিব লাগে আৰু শ্ল' কৰি ৰাস্তাৰ দুই কাষে চাই ধুনীয়াকৈ পাৰ হৈ যাব লাগে এই ৰাস্তাৰ ৰাস্তাটো ক্ৰচিংটো আচলতে ক্ৰচিংটো লাহে লাহে পাৰ হৈ যাবলৈহে এই লাইটটো দিয়া হয়